এই বিয়া বিয়া লাগিছে, বিয়া খাবলৈ আহক। চব গোটেই গোমধানখিনি মোৰ খেতিৰ গোটেই ভাঙি গৈছে, কলগছ দুজোপা ফলা কলগছ ভাঙি গ'ল, বহুত লছ হৈ গ'ল। আজি ধুমুহা বতাহে বহুত ক্ষতি কৰিলে, চাইছেনে মোৰ কলগছবিলাক গোটেই হালি গৈছে আৰু দুটামান কলগছ ভাঙিও গৈছে। মই দেখাইছোঁ আপোনালোকক, এতিয়া যাওঁ আমি এটা ঘৰৰ ওচৰত বিয়া আছে, বিয়া খাবলৈ। আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব, আকৌ খালি এই কাপোৰ নথকা ভিডিঅ'বিলাক চাই চেনেলটো ছাবস্ক্রাইব কৰে নি, ইমান ধুনীয়া ধুনীয়া ব্লগ পাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো এটাকৈ লাইক দি পেলাই বেছি নাই, তেনেকৈ বোকা হৈ গৈছে। আমাৰ ৰাস্তাবিলাক কোনদিন বনাব জানো, আমাৰ বিশ্বাসী গাঁৱলীয়া একদম বোকা হৈ গ'ল, অকণমান পানী পৰিলে বোকা হৈ যায় ৰাস্তাবিলাক। চ' গাইজ ফাইনেলি পাই গ'লোঁ এইটো বিয়া ঘৰৰ ৰভা, হেৰি যে নাই খেৰ দিছে যাবলৈ টিপ টপকে। জিলিমিলি মাৰবা। চ' গাইজ দেখিছে আপোনালোকে, আমি এতিয়া বিয়াৰ ৰভাৰ তলিত, এয়া ন কন্যা, আজি এজনীৰ বিয়া হ'ব। আৰু আমি এনেকৈ ঘূৰা ফুকা কৰি বহিলোঁ, চেলফি উলফি ল'লোঁ, আৰু এনেকৈ যিখিনি ৰাইজ আছিলে ফটো কেইকপিমান ল'লোঁ, আৰু লাহেকৈ বাহিৰ চোৱাটো আপোনালোকক দেখুৱাইছোঁ। আহক আপোনালোকক ৰভাতলিৰ মানুহখিনিক দেখুৱাই লৈছোঁ। আৰু এইকেইটা ব্ৰাদাৰ হয় তিনিটাই, আৰু এইবিলাক নবৌ এক হয়, সখী এক, বায়েক, আৰু আপোনালোকে দেখিব পাইছে এইটো বাইদেউ হয়। এইটো ফেমিলি পেকেজ, ফেমিলি হয় এইবিলাক ছোৱালীজনীৰ। আৰু এনেকৈ খাই বৈ আমি লাহেকৈ ওলাই আহিলোঁ। ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আপোনালোকে পাৰিলে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব নাপাব।